নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ চ' বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে পুনৰ এই ভিডিঅ'টিত লৈ আহিছোঁ অসম চৰকাৰে দিবলগীয়া এক লাখ চাকৰি নতুন খবৰ হয় বন্ধু বান্ধৱীসকল অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে অসম চৰকাৰে দিবলগীয়া এই এক লাখ চাকৰি নিযুক্তি অতি শীঘ্ৰেই হ'ব বুলি আৰু তেওঁ ইয়াৰ উপৰি কৈছে যে যি এই এক লাখ চাকৰি পদ মুকলি হ'ব এই পদসমূহৰ নিযুক্তি এপ্ৰিল মাহৰ আগতে কমপ্লিট কৰিব বুলি তেওঁ আজি আমাক জানিবলৈ দিছে চ' বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'টিত এই সকলোখিনি তথ্য জানিব পাৰিব চ' ভিডিঅ'টো অলপো দেৰি নকৰি বোলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ চ' মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁ ভিডিঅ' কনফাৰেন্সৰ যোগেদি কৈছে যে বৰ্তমান অসম আৰক্ষী এ বি আৰু ইউ বি পদসমূহত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈ আছে তাৰোপৰি অসম চৰকাৰে দিবলগীয়া এই এক লাখ চাকৰি নিযুক্তিৰ ভিতৰত এডুকেশ্যন ডিপাৰ্টমেণ্ট অৰ্থাৎ শিক্ষা ভাগত বৰ্তমান নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'বলৈ গৈ আছে তাৰোপৰি যি এক লাখ চাকৰিৰ তালিকাখনত উল্লেখ থকা দহ হাজাৰ আৰক্ষী জোৱানক নিযুক্তি দিয়াৰ কথা আছিলে চ' সেই কথাও তেওঁ আজি এই ভিডিঅ' কনফাৰেন্সে আমাৰ আগত ব্যক্ত কৰিছে তাৰোপৰি তেওঁ কৈছে যে বৰ্তমান যি এই পথখিনি মুকলি হ'ব সেই পথখিনি তেওঁলোকে এপ্ৰিল মাহৰ আগতে ক্ৰ কমপ্লিট কৰিব বুলি তেওঁ আমাক জানিব দিছে চ' বন্ধু বান্ধৱীসকল মুখ্যমন্ত্ৰী ডাঙৰীয়া মোৰ ওচৰত ভিডিঅ' ক্লিপ আছে চ' ভিডিঅ' ক্লিপটো আগৰ নহয় বৰ্তমান সময়ত অৰ্থাৎ যেতিয়া এ বি আৰু ইউ বি নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈ আছে তাৰপিছতে তেওঁ মাত্ৰ এই এসপ্তাহৰ আগতে তেওঁ এই ভিডিঅ' কনফাৰেন্সো আমাৰ মাজলৈ পঠিয়াইছিল চ' বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ' কনফাৰেঞ্চ সকলোখিনি তথ্য জানিব পাৰিব চ' তাৰ কাৰণে আপোনালোকে ভিডিঅ' কনফাৰেঞ্চ প্ৰথমতে চাই ল'ব পাৰে তাৰপিছত আমাৰ এক লাখ চাকৰি এডভাৰটাইজ ওলাই আছে শিক্ষা বিভাগত ওলালে পুলিচত ওলালে এই কেইদিন মানতে পুলিচত আৰু দহ হাজাৰ ওলাব এনেকে ওলাই থাকিব এপ্ৰিল মাহৰ ভিতৰত এক লাখ আমি মোটামুটি চাফ কৰি দিম ঠিক আছে চ বন্ধু বান্ধৱীসকল মুখ্যমন্ত্ৰী ডাঙৰীয়া যি ভিডিঅ' কনফাৰেন্সৰ যোগেদি তেওঁ কথাখিনি ব্যক্ত কৰিছে সকলোখিনি কথাখিনি নিশ্চয় আপোনালোকে গম পাইছে যে বৰ্তমান অসম চৰকাৰে দিবলগীয়া এই এক লাখ চাকৰি নিযুক্তি অতি সোনকালে হ'ব যদি আমি চাবলৈ যাওঁ বৰ্তমান হৈ আছে অক্টোবৰ মাহ আৰু অক্টোবৰ মাহৰ পৰা যদি আমি এপ্ৰিল মাহ চাবলৈ যাওঁ তেন্তে মাজত মাথোঁ ছটা মাহ আছে এই ছটা মাহৰ ভিতৰতে তেওঁলোকে এই এক লাখ চাকৰি নিযুক্তি কমপ্লিট কৰিবলৈ তেওঁক আমাক জানিবলৈ দিছে চ' বন্ধু বান্ধৱীসকল ইয়াৰ উপৰিও আমি যি এগ্ৰিকালচাৰ আৰু হেণ্ডলুম টেক্সটাইৰ কাৰণে অনলাইন এপ্লাই কৰিছিলোঁ সেইখিনি তথ্য আমাৰ চেনেলত আহি আছে চ' তাৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব চ' বন্ধু বান্ধৱীসকল আজিৰ ভিতৰতে ইমানেই ধন্যবাদ জয় অসম